Calmer beats. MCB exclusive. So guys, এখনে Emra resort Roing আহি আপোনালোকে যোনখন দেওপানী ব্ৰিজৰ ফালে নগৈ মানে লেফট সাইডে ঘুমাই দিলে আহি থাকিলে পাই যাও মানে Emra resort MCB exclusive.
ইয়াত এইবিলাক আছে, থাকিব পাৰিব ইয়াত আহিলে। ৰয়িং যদি আহে, আপোনাৰ থকাকৈ যদি আহে, এইবিলাক আছে। সেইটো এটা সৰু আছে। আপোনালোকে আহিলে ইয়াত থাকিব পাৰিব, মানে ফেমিলি লৈ আহিলে। ডাঙৰ ডাঙৰ টেণ্ট আছে, 2000 নেকি পাৰ নাইট। এটাত 2000, এটা 1000। दीदी यहाँ पे नाइट स्टे भी कर सकता है ना? हाँ, टेंट सिस्टम है। टेंट सिस्टम पर नाइट कैसे देता है? बड़ा वाला टेंट का 2000 होगा। बड़ा वाला? और जो तो छोटा वाला? और वो छोटा वाला का तो 1000 होगा। 1000? So guys, याद এইবিলাক আছে, থাকিব। So guys, তাত সেইবিলাক কেবিনবিলাকো আছে আৰু ইয়াতো বহি খাওঁ ক'লেও পায়, মানে বেলেগ তাত কেবিনত সোমাই পিনে খাওঁ ক'লেও পাৰে। আৰু ইয়াত নেচাৰ ভিউটো লগত এনজয় কৰি মানে ইয়াত বহি এইবিলাক আছে। ইয়াত বহি নিজৰ কথা আৰু য'ত ভাল লাগে তাত বহিলে হ'ল। আৰু সেইটো চাইডে আছে দেওপানী ব্ৰিজ, এখন দেওপানী ৰিভাৰ। মই অলপ জুম কৰি দেখাই দিছোঁ মোবাইলত। হৈছে মই দেখাই দিছোঁ। এখন হৈছে ৰয়িঙৰ দেওপানী ব্ৰিজৰ এইটো চাইডে আছে। মানে আপোনালোকে যদি ডিব্ৰুগড় তিনিচুকীয়া সেইটো চাইডৰ পৰা আহে তেন্তে লেফ্ট চাইডে আছে ৰাস্তাটো। দেওপানী ব্ৰিজৰ পোৱা আগতে লেফ্ট চাইডে আছে। আৰু এইফালে যায় মায়'দিয়া। এই গাড়ীখন গৈ আছে এইটো চাইডে ওপৰলৈ গৈ মায়'দিয়া আনিনি এইটো চাইডে যায়। আৰু আমি আছোঁ এই ব্ৰিজৰ পৰা অলপ দূৰতে আছে, মানে এইফালে নদীৰ চাইডত, পুৰা ৰিভাৰ চাইড একদম ভিতৰত আছে। এতিয়া গৈ থাকোঁ ঘৰ। চ' আজি ব্লগটো ইয়াতে এণ্ড কৰিছোঁ। যদি ভাল পালে চাই লাইক কৰিব, যদি কোনোবা নতুন তেন্তে ছাবস্ক্ৰাইব কৰিব। এনেকুৱা ব্লগবিলাক পাই থাকিব মোৰ চেনেলত। চ' আজিলৈ বাই বাই এণ্ড থেংকছ ফৰ ৱাটছিং।